মৰ্নিং ফ্ৰেণ্ডছ, আমি আহিলোঁ ঢলা শদিয়া দলং চাবলৈ তিনিটা লগৰ মিলি। আমি আহিছিলোঁ যাতে এটা স্পট এটা আমি লোকেট কৰি থওঁ, যাতে আমি দুই তিনিদিনৰ পিছত ফেমিলিৰ লগত আহিম, পিকনিক খাম, অলপ ফূৰ্তি কৰিম। কিন্তু আহি মই এইবোৰ কিছুমান লেতেৰা স্বভাৱৰ মানুহৰ স্বভাৱৰ এইবোৰ কাণ্ড দেখিলোঁহি, য'ত এই শদিয়া দলং চাবলৈ আহি মাল, পলিথিন আৰু নানা ধৰণৰ লেতেৰা জাবৰ সোপা ইয়াত কিনাৰে কিনাৰে পেলাইছে। নদীৰ মাজতো মদৰ বটল, পলিথিন, গোটেই সংসাৰ লেতেৰাখন পেলাই থৈছে। এনেকুৱা যদি মানুহে কৰিব ধৰে, এতিয়াৰ পৰাই কিমান দিননো হৈছে অপেনিং কৰা, কেইবছৰনো হৈছে, এতিয়াৰ পৰা যদি ক'ব এইখন আপোনাৰ লেতেৰা দলঙৰ ভিতৰত পৰিব চাগে। সেইকাৰণে মই এটা অনুৰোধ কৰিব বিচাৰোঁ আপোনালোকক, যে যদি আহে এই সৌন্দৰ্য চাবলৈ, আৰু হয় এই অকল সৌন্দৰ্য নহয়, এয়া গৌৰৱো হয় আমাৰ অসমৰ নহয় ভাৰতবৰ্ষৰ, যদি আহে আপোনালোকে অকল ফূৰ্তি কৰিলে নহ'ব, আমাৰ এই গৌৰৱক আপুনি সন্মান বচাই ৰখাটো আমাৰ নিজৰ দায়িত্ব। সেইকাৰণে অনুৰোধ কৰিছোঁ যাতে আপোনালোকে যদি পিকনিক খাবলৈ আহে, ফূৰ্তি কৰিব আহে আপোনাৰ পৰিয়ালৰ লগত বা বন্ধুসকলৰ লগত, যাতে আপোনালোকে এই ঘৃণাক্ত কাম নকৰে। আমি অইন নহয়, আমি পূজা কৰিব আহিছিলোঁ চৈখোৱা ঘাটৰ কেঁচাখাটি আই থানলৈ। আহি আমি জাষ্ট ভাবিলোঁ যে আৰু দুই তিনিদিনৰ পিছত টাইম আহিছে যেতিয়া আমি পিকনিক এটা খাম, ঘৰৰ মানুহৰ লগত ফেমিলিৰ লগত আমি ফূৰ্তি কৰিম। আমি তিনিটা ব্লগ বনাবহে আহিছিলোঁ একচুৱেলি, আৰু আহি আমি স্পটটো যেতিয়া চাওঁ, বেছি নহ'ব প্ৰায়, খুব বেছি দুই তিনিটা পাৰ্টি আহিছিলে পিকনিক খাবলৈ। আৰু আজি হৈছে 11 তাৰিখ ডিচেম্বৰ, এই ডিচেম্বৰ দুটা পাৰ্টিয়ে 11 ডিচেম্বৰত যদি এই কণ্ডিশ্যন কৰিবলগীয়া হয়, আপুনি ভাবক। আৰু আমাৰ হাতত আছে দুমাহ, দুমাহত এই ওচৰে পাজৰে দলঙৰ তলৰে ওপৰে নদীত পাৰে কি অৱস্থা হ'ব পাৰে। এতিয়ালৈকে আমি এবাৰ জ্বলোৱা হ'ল, জ্বলাই মেলি আকৌ এটা আন এটা জেগাৰ পৰা কালেকশ্যন কৰি গোটাই মোৰ এই বন্ধুজনে জ্বলাই আছে। তাৰপিছত সেইজনে কমেও 1 ঘণ্টাৰ পৰা এইবোৰ লেতেৰা জাবৰ জোঁথৰ বুটলি কৰি আছে নিজৰ হাতে। আমি কোনো প্ৰটেকশ্যন নানিলোঁ, কোনো গ্ল'ভছ নানিলোঁ, আমি জাষ্ট লোকেশ্যনটো চাবলৈহে আহিছিলোঁ। চাবলৈ আহোঁতে এইবোৰ লেতেৰা যেতিয়া দেখিলোঁ, আমি ঘৰলৈ এতিয়ালৈকে আমি ঘূৰি যাব লাগিছিল, আমি গোটেই ৰাতি শোৱা নাই। আপোনাৰ আমি 1 বজাতে ঘৰৰ পৰা ওলোৱা, এতিয়ালৈকে চাগে 8 বাজি গ'ল। আপোনালোকে ভাবি চাওক, আমি খোৱা নাই একো, তথাপি আমি এইখিনি এইকাৰণে চফা কৰি দিছোঁ যাতে পাৰিলে আমি লিখি থৈ যাম যে ইয়াত লেতেৰা আৰু নকৰিব কৃপা কৰি, যাতে আমাৰ এই জাতীয় সম্পদ বচাই ৰাখে। তো দোস্ত, মানে মে আয়া থা অৰুণাচল চে, উসকা বাদ ইধাৰ দেখাই দেখাই মিলা, ইতনা গণ্ডা ফেক কে ৰখা হে না, তো উসকা বাদ এসা নহীঁ কি হম লোগ কা উধৰ মে গণ্ডা নহীঁ হোতা হে, উধৰ মে ভি গণ্ডা হোতা হে, পৰ এসা হে কি আপ লোগ কা য়ে ব্ৰহ্মপুত্র এক আপ লোগ কা স্মৃতি হে, তো আপ লোগ য়ে সফাই কৰকে ৰখো বোল কে মেৰা সে ও হে, অৰ আচ্ছা সে ৰখনে সে আপ লোগ কা মতলব এসা নহীঁ কি হম লোগ অলগ অলগ হে, হম লোগ কা হি এনভাইৰনমেণ্ট হে, হম লোগ কো সফা কৰকে ৰখনা হে, তো ইছলিয়ে গণ্ডা মত কৰো। ওই যিহেতু মোৰ লগৰজনে ভিডিঅ'টো আৰম্ভণিতে ক'লেই যে এইদৰে পিকনিক স্পটবোৰ লেতেৰা কৰিব নালাগে জাবৰ জোঁথৰ পেলাই, পিকনিক খাই যিবোৰ বস্তু আৱৰ্জনা থাকি যায় সেইবোৰ একে জেগাতে গোটাই জ্বলাই দিব লাগে, নহ'লে লৈ যাব লাগে, লগত লৈ এটা ভাল জেগাত হেৰি কৰি দিব লাগে। যিহেতু ওচৰতে ভাৰতৰ আটাইতকৈ দীঘল দলংখন আছে, এই দলংখন চাবলৈ বাহিৰৰ মানুহ আহে আৰু অসমৰে বিভিন্ন প্ৰান্তৰ মানুহ আহে। তো বাহিৰৰ মানুহ আহি যদি এনেকুৱা পৰিৱেশ দেখে পিকনিক স্পটবোৰত, তো সেইটো এটা আমাৰ কাৰণে খুব লাজৰ কথা আৰু অসমৰ বাবে এইটো এটা খুব বেয়া মেছেজ হ'ব। আৰু সেইকাৰণে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক আহ্বান জনাম যে এইদৰে পিকনিক স্পটবোৰ লেতেৰা নকৰিব, আৰু যদি লেতেৰা কৰা দেখে ত
तो आम ये सफा करल कोने की नजानू बारूट और जो जाने धरव कब बुझा भल बुझा जो ये पिकनिक स्पटबूर लेतरा कर नागे जीतु एदिन के आँ देखिल सफा करूँ हूँ मैं कई नाह आनदि और जो भविष्य एनकवा लेतरा एनकवा कार्य नाके मैं अनुरोध करूँ आनदिने अपना शुनी से पे मैं सदा शेष कौ लाइक शेयर कर सबसक्राइब कर टिलिंगा तो बजा आज मैं एक यू नक जो अपने सम्मत नया अपना डिसलैक मार दु पे अपना मोक कमेन्ट करे।